নমস্কাৰ ৱেলকাম টু আই এছ টেনজেন আজি আমি জানুৱাৰী মান্থৰ ছেকেণ্ড উইকৰ কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে লৈ আহিছোঁ আৰু এইটো ষ্টাৰ্ট হৈছে আপোনাৰ টপিকটো ৱেটলেণ্ড চিটি এক্ৰেডিটেশ্যন অ'কে এতিয়া আমি চাওঁ যে ৱেটলেণ্ড চিটি এক্ৰেডিটেশ্যনটো কি হয় ৱেটলেণ্ড চিটি এক্ৰেডিটেশ্যনটো আহে আপোনাৰ ৰামছাৰ কনভেনশ্যন কপ 12 2015 এতিয়া প্ৰথমতে আহিম ৱেটলেণ্ড চিটি বুলি ক'লে কি হয় ফাৰ্ষ্ট কথাটো আমি জানো যে ৱেটলেণ্ড কি হয় ৱেটলেণ্ড বুলি ক'লে আমাৰ মনত এইটো আহিব লাগিব যেনেকৈ দীপৰ বিল অ'কে দীপৰ বিলটো কি হয় এটা ৱেটলেণ্ডে হয় ৰাইট এতিয়া আহো প্ৰথমতে যে ৱেটলেণ্ড চিটি এক্ৰেডিটেশ্যনটো ৰামছাৰ কনভেনশ্যনৰ আণ্ডাৰত আহে ৰামছাৰ কনভেনশ্যনটো কিহৰ কাৰণে যেনেকৈ ধৰি লওক ৱেটলেণ্ডছ যেনেকৈ বিলবোৰ আছে বিলবোৰে কি কণ্ট্ৰিবিউট কৰে যেনেকৈ ইক'টুৰিজিম কণ্ট্ৰিবিউট কৰে দেন ফিচিং কণ্ট্ৰিবিউট কৰে আৰু ইভেন ইক'লজিকেল ইম্পেক্টটো পেলায় নেচাৰত ৰাইট ত' এইটো প্ৰিজাৰ্ভেশ্যন কৰাটো খুবেই এটা ছিগনিফিকেণ্ট বস্তু হয় ত' সেই ৱেটলেণ্ড প্ৰিজাৰ্ভেশ্যনৰ কাৰণে ৰামছাৰ কনভেনশ্যনটো অনা হৈছিল এতিয়া ৱেটলেণ্ড চিটি এক্ৰেডিটেশ্যনটো কি হয় যিটো ৰামছাৰ কনভেনশ্যনৰ আণ্ডাৰত আহিছে আৰ্বান এৰিয়াজবিলাকত যিবিলাক চিটিয়ে বিল প্ৰিজাৰ্ভেশ্যনত ষ্টেপ লৈছে তো সিহঁতক জেনেৰেলি ৱেটলেণ্ড চিটি এক্ৰেডিটেশ্যনটো দিয়া হয় অ'কে ৰিচেণ্টলি মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জে তিনিখন ইণ্ডিয়ান চিটিক দিছে সেইটো হৈছে ইন্দোৰ ভূপাল এণ্ড উদয়পুৰ মনত ৰাখিব আমি জানো যে ইন্দোৰ ইজ ওৱান অফ দ্য মষ্ট ক্লিনেষ্ট চিটি হয় বা ভাৰতত অ'কে তো ইন্দোৰ ভূপাল এণ্ড উদয়পুৰ এতিয়া কুৱেশ্যনছ কেনেকুৱা আহিব পাৰে হুইচ ইজ দ্য ফাৰ্ষ্ট ৰামছাৰ চাইট ইন ইণ্ডিয়া চিলিকা লেক দীপৰ বিল ভেম্বানাড নান ইয়াৰ শুদ্ধ এনচাৰটো হ'ব চিলিকা লেক নেক্সট আৰু অলপ কৈ দিওঁ যে আমাৰ ৰিচেণ্টলি আমি APSC প্ৰিলিমছ ক্ৰেছ কৰ্চ লঞ্চ কৰি আছোঁ য'ত 50+ ফ্ৰী মক টেষ্ট পাব আৰু জানুৱাৰী 18 তাৰিখৰ পৰা ইয়াৰ বেটছটো ষ্টাৰ্ট হৈ আছে আমাৰ হাতত হাৰ্ডলি 2 মাহ আছে অ'কে বাকী ইয়াৰ যিখিনি বেনিফিটখিনিত অলৰেডি দি থোৱা আছে ঠিক তেনেকৈ আমি ADRE আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেড 3 এণ্ড গ্ৰেড 4ৰ ফ'ৰ্থ বেটছটো লঞ্চ কৰি আছোঁ য'ত আপোনালোকে 150+ মক টেষ্ট পাব ফ্ৰীতে হেণ্ড ৰিটেন নোটছ আৰু ডেইলি প্ৰেক্টিছ পেপাৰ পাব নেক্সটটো আহিলে ইণ্টাৰনেশ্যনেল ব্ৰেইল ডে ইয়াৰ এইটো কিহৰ লগত ৰিলেটেড টপিকটো ইম্পৰ্টেণ্ট ডেটৰ লগত তো ইণ্টাৰনেশ্যনেল ব্ৰেইল ডেটো কেতিয়া পতা হয় জেনেৰেলি জানুৱাৰী 4th পতা হয় অ'কে আৰু ইয়াৰ ইনভেণ্টৰ কোন হয় লুইচ ব্ৰেইল ইজ দ্য ইনভেণ্টৰ ব্ৰেইল অ'কে তো ব্ৰেইলৰ কিহৰ কাৰণে ইম্পৰ্টেণ্ট যিবিলাক ধৰি লওক চকুৰে দেখি নাপায় তো সিহঁতৰ কাৰণে এটা এৱেৰনেছ দিবলৈ যে কেনেকৈ কমিউনিকেশ্যন কৰিব ৰাইট বা যিবিলাক ভিজুৱেলি ইম্পেয়াৰ্ড পিপল কেনেকৈ কমিউনিকেশ্যন কৰিব বা কেনেকৈ শিকোৱা যায় ব্ৰেইলটো তো সেই এৱেৰনেছটোৰ কাৰণে ইণ্টাৰনেশ্যনেল ব্ৰেইল ডেটো পতোৱা হৈছে অ'কে এতিয়া কুৱেশ্যনটো আহিব যে ৱৰ্ল্ড ব্ৰেইল ডে চেলিব্ৰেটেড অন জানুৱাৰী 4th 5th 9th 11 তো ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব অলৰেডি লিখি থোৱা আছে জানুৱাৰী 4th হ'ব স্বামিত্বা স্কিমটো কিহৰ লগত ৰিলেটেড হয় স্বামিত্বা স্কিমটো হৈছে আপোনাৰ গভাৰ্নেন্সৰ লগত ৰিলেটেড স্বামিত্বা স্কিমটোৰ নাম শুনিছেনে আপোনালোকে খুবেই ইম্পৰ্টেণ্ট বস্তু হয় অ'কে তো স্বামিত্বা মই ফুল ফৰ্মটো কৈ দিওঁ স্বামিত্বা যিটো ফুল ফৰ্ম হয় ইয়াৰ ফুল ফৰ্মটো হৈছে ছাৰ্ভে অফ ভিলেজেছ এণ্ড মেপিং উইথ improvised technology in village areas কি বুলি ক'লো survey of villages and mapping survey of villages and mapping okay with improvised I for improvised technology in village areas তেনেহ'লে ডেফিনেটলি ভিলেজৰ লগত হ'ব এইটো কি হয় জেনেৰেলি স্বামিত্বা স্কিমটো কি কৰে স্বামিত্বা স্কিমটো জেনেৰেলি ভিলেজ দেখা যায় যে ভিলেজ এৰিয়াছবিলাকত এতিয়াও গাঁও এৰিয়াবিলাকত মেপিং হোৱা নাই তো স্বামিত্বা স্কিমে ড্ৰোন টেকনলজিৰ সহায়ত গাঁৱৰ যিবিলাক মাটি আছে সেইবিলাক মেপিং কৰে আৰু এই মেপিংটো কৰিলে কি হ'ব জেনেৰেলি ইনফ্ৰাষ্ট্ৰাকচাৰ প্লেনিঙত হেল্প কৰিব ৰাইট ৰেভিনিউ কালেকশ্যনত হেল্প কৰিব ইন টাৰ্মছ অফ প্ৰপাৰ্টি টেক্স ইয়াত হেল্প কৰিব আৰু ইভেন বেটাৰ কোৱালিটিও ক্ৰিয়েট কৰাত হেল্প কৰিব থ্ৰু গ্ৰাম পঞ্চায়ত ডেভেলপমেণ্ট অ'কে তাক কয় স্বামিত্বা স্কিম অ'কে তো ৰিচেণ্টলি ইয়াত লিখিত আছে এইম টু মেপিং দ্য লেণ্ড পাৰ্চেলছ ইন ৰুৰেল ইনহেবিটেড এৰিয়াছ ইউজিং ড্ৰোন টেকনলজি তো ড্ৰোন টেকনলজি ইউজ কৰি পেলাই এইটো মেপিং কৰে অ'কে ৰিচেণ্টলি স্বামিত্বা স্কিমে কি পাইছে বেষ্ট ইনোভেশ্যন এৱাৰ্ড পাইছে এট ISB ইণ্ডিয়ান স্কুল অফ বিজনেছ হায়দৰাবাদত অ'কে তো স্বামিত্বা স্কিমটো কেতিয়া লঞ্চ কৰা হৈছিল 2020 21 2020 2020 তো শুদ্ধ এনচাৰটো কি হ'ব 2000 আৰু স্বামিত্বা স্কিমটো কোন ডিপাৰ্টমেণ্টৰ আণ্ডাৰত হয় মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজ নেক্সটটো আহো নেক্সট চানডুবি ফেষ্টিভেল অ'কে তো ৰিচেণ্টলি হৈছে চানডুবি ফেষ্টিভেলটো চানডুবিটো ক'ত আছে চানডুবিটো কামৰূপ ডিষ্ট্ৰিক্টত আছে অ'কে তো চানডুবি ফেষ্টিভেলটো কিহৰ কাৰণে পতোৱা হৈছে লিখা আছে ইট এইমছ টু প্ৰমোট এণ্ড প্ৰিজাৰ্ভ দ্য কালচাৰেল হেৰিটেজ অফ এৰিয়াছ ট্ৰাইবেল কমিউনিটিজ অ'কে তো চানডুবি ফেষ্টিভেলত এইটো কোনে অৰ্গেনাইজ কৰে এখন গাঁও আছে সেই গাঁওখনৰ নাম হৈছে ৰাজাপাৰা ভিলেজ আৰু তাত কোনটো আছে আপোনাৰ কোনটো ট্ৰাইবেল এৰিয়া আছে ৰাভা হাছং অট'নমাছ কাউন্সিল অ'কে এতিয়া কুৱেশ্যনটো আহিব চানডুবি ফেষ্টিভেল ইজ অৰ্গেনাইজ বাই বামুণ্ডি ভিলেজ ৰাজাপাৰা ভিলেজ আন্ধুপুৰা ভিলেজ ৰাজাপাৰা এইটো আহিব পাৰে এইটো অ'কে ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ৰাজাপাৰা ভিলেজ
Next, Supreme Court Legal Service Committee, এইটো গভৰ্নেন্সৰ লগত ৰিলেটেড। অ'কে, ৰিচেণ্টলি ইয়াৰ যিজন চেয়াৰমেন হৈছে, সেই চেয়াৰমেনজন যিজন এনাউন্সাৰ, তেওঁৰ নামটো হৈছে জাষ্টিচ বি আৰ গাভাই। অ'কে, জাষ্টিচ বি আৰ গাভাই ৰিচেণ্টলি তেওঁ চেয়াৰমেন হিচাপে নমিনেট হৈছে। অ'কে, নমিনেট হৈছে। তো এইটো কিহত আহিছে? ছেকশ্যন 3A অফ দি লিগেল ছাৰ্ভিচ অথৰিটিজ এক্ট 1987। তো সুপ্ৰিম কোৰ্ট লিগেল ছাৰ্ভিচ কমিটিটো হয়নো কি বা কিহৰ কাৰণে আহিছে? জেনেৰেলি যিবিলাক ইকনমিকেলি উইকাৰ ছেকশ্যনছ, তো সিহঁতে জেনেৰেলি ল বা লিগেল লিগেল যিবিলাক কেছেছ আছে ন, যিবিলাক কেছ আছে বা লিগেল এৰিয়াত সিহঁতে এফৰ্ড কৰিব নোৱাৰে। তো সুপ্ৰিম কোৰ্ট লিগেল ছাৰ্ভিচ কমিটিটো এইটো কাৰণে কৰা হৈছে যে সিহঁতে কম্পিটেণ্ট লিগেল ছাৰ্ভিচ দিব কিহৰ কাৰণে? উইকাৰ ছেকশ্যন অফ দি ছ'চাইটিৰ কাৰণে। অ'কে, তো সেইটো কাৰণে সুপ্ৰিম কোৰ্ট লিগেল ছাৰ্ভিচ কমিটিটো আহিছে। আৰু এইটো কেতিয়া আহিছে? এইটো 1987ত এইটো পাছ হৈছে আণ্ডাৰ ছেকশ্যন 3A দ্য লিগেল ছাৰ্ভিচ অথৰিটিজ এক্ট। অ'কে, ইয়াত টোটেল এজন চেয়াৰমেন আছে আৰু 9জন মেম্বাৰ আছে। লিগেল ছাৰ্ভিচ অথৰিটিজ এক্ট পাছ কেতিয়া হৈছে? 1986, 1987, 1988, 1989। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 1987। নেশ্যনেল বাৰ্ডছ ডে। অ'কে, নেশ্যনেল বাৰ্ড ডে যিটো অৰিজিন হয়, এইটো জেনেৰেলি আমেৰিকাত হৈছিলে। এইটো কেতিয়া ষ্টাৰ্ট হৈছিলে? আমেৰিকাত 2002 পৰা ষ্টাৰ্ট হৈছিলে। অ'কে, কিহৰ কাৰণে আছে? আমি বাৰ্ড শব্দটো শুনিলে গম পাইছো যে বাৰ্ড শব্দটো কি? এটা এৱেৰনেছ স্প্ৰেড কৰিবলৈ বা এটা ভেলু অফ বাৰ্ডছ ইন দ্য ইক'চিষ্টেম। অ'কে, তো এতিয়া কুৱেশ্যনটো আহিব যে ঠিক তেনেকৈ ধৰি লওক নেশ্যনেল বাৰ্ড ডে ইজ ডিফাৰেণ্ট ফ্ৰম কি কৈছে? ইণ্টাৰনেশ্যনেল মাইগ্ৰেটৰী নেশ্যনেল ডে, ৱৰ্ল্ড নেশ্যনেল বাৰ্ড ডে। অ'কে, এতিয়া ৱৰ্ল্ড মাইগ্ৰেটৰী নেশ্যনেল বাৰ্ড ডে ইজ অন মে 10, মে 13, মে 15, মে 19। ইয়াত কি আছে শুদ্ধ এনচাৰটো? মে 13। ঠিক তেনেকৈ নেশ্যনেল বাৰ্ড ডে কেতিয়া কৰা হৈছে? 5 জানুৱাৰী। নেশ্যনেল বাৰ্ড ডে আৰু ৱৰ্ল্ড মাইগ্ৰেটৰী নেশ্যনেল বাৰ্ড ডেটো দুইটা ডিফাৰেণ্ট হয়। ৱৰ্ল্ড মাইগ্ৰেটৰী ক'লে কি লিখিব? মে 13, আৰু নেশ্যনেল বাৰ্ড ডে বুলি ক'লে 5 জানুৱাৰী। 9 ডিগ্ৰী চেনেল। অ'কে, খুব ইম্পৰ্টেণ্ট। এতিয়া আমি দেখি আছো যে ইণ্ডিয়া আৰু মালদ্বীপছৰ ডিপ্ল'মেটিক ৰিলেশ্যনৰ কথা আমি শুনিয়ে আছো ৰিচেণ্টলি। তো কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে? এইটো চাওক, এইটো দেখিছে লাক্ষাদ্বীপ, এইটো দেখিছে আপুনি মিনিকয়, এইটো দেখিছে মালদ্বীপছ। অ'কে, ইয়াতে কিছুমান চেনেল আছে দেখিছেনে? এইটো যিটো হয়, এইটো এইটো কি হয়? এইটো 8 ডিগ্ৰী চেনেল। দেখিছেনে? এইটো কি হয়? এইটো 8 ডিগ্ৰী চেনেল, এইটো 9 ডিগ্ৰী চেনেল। অ'কে, আৰু এইটো যিটো আছে, এইটো হৈছে 10 ডিগ্ৰী চেনেল। তো ডিগ্ৰী কিয় দিয়া আছে? এইকেইটা যিকেইটা আছে নে, এইকেইটা আছে লেটিটিউড। লেটিটিউড মানে কি? যেতিয়া আমি এনেকে চাপ'জ আমি পৃথিৱীখন এনেকে আঁকি দেখাইছো, এইকেইটাক লেটিটিউড বুলি ক'ব, হয় নাই? ৰাইট? তো এইবিলাক হৈছে লেটিটিউড। দিজ আৰ অল লেটিটিউড। তো তাৰে এইটো ইকুৱেটৰ 0 ডিগ্ৰী, তেনেকে 8 ডিগ্ৰী, তেনেকে 9 ডিগ্ৰী, এইটো হৈছে 8 ডিগ্ৰী আৰু 9 ডিগ্ৰী। অ'কে, ঠিক তেনেকৈ 9 ডিগ্ৰীটো কিহত আছে? লাক্ষাদ্বীপ আৰু মিনিকয়। ৰাইট? 8 ডিগ্ৰীটো কাৰ আছে? মিনিকয় আৰু মালদ্বীপছৰ মাজত। 10 ডিগ্ৰী চেনেলটো কাৰ মাজত আছে? আন্দামান এণ্ড নিকোবাৰ আইলেণ্ড। এতিয়া কুৱেশ্যনটো কেনেকুৱা আহিব যে 8 ডিগ্ৰী চেনেল ছেপাৰেটছ মিনিকয় আইলেণ্ড মালদ্বীপ, লাক্ষাদ্বীপ আইলেণ্ড এণ্ড মিনিকয় আইলেণ্ড মালদ্বীপ কোনটো হ'ব? ইয়াত দুটা একেটাই দি দিলে এইটো। অ'কে, তো ইয়াৰ শুদ্ধ এনচাৰটো হ'ব কোনটো হ'ব? মিনিকয় এণ্ড মালদ্বীপছ আছে ন, তাৰ শুদ্ধ এনচাৰটো হ'ব মিনিকয় এণ্ড মালদ্বীপছ। অ'কে, কেতিয়াবা এনেকে ৰিপিটেড আহিব পাৰে, তো ANC দুটা দি দিব পাৰে আপুনি। অ'কে, 9 ডিগ্ৰী হ'লে লাক্ষাদ্বীপ এণ্ড মিনিকয়, 8 ডিগ্ৰী হ'লে মিনিকয় এণ্ড মালদ্বীপ, আৰু 10 ডিগ্ৰী হ'লে আন্দামান এণ্ড নিকোবাৰ। এইটো আপোনালোকে মাইণ্ডত ৰেজিষ্টাৰ কৰি ৰাখিব। অ'কে, নেক্সট আহিলে লাওখোৱা এণ্ড বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী। তো লাওখোৱা এণ্ড বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰীটো কি কোৱা গৈছে? এটা বাফাৰ জন হয়। ক'ৰ? কাজিৰঙা টাইগাৰ ৰিজাৰ্ভ। এই লাওখোৱা এণ্ড বুঢ়া চাপৰি যিটো আছে ন, এইটো জেনেৰেলি ক'ত আছে? আপোনাৰ চেণ্ট্ৰেল এৰিয়াজত আছে, অসমৰ চেণ্ট্ৰেল পাৰ্টত আছে। অ'কে, এতিয়া কুৱেশ্যনটো কেনেকুৱা আহিব যে বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰী ইজ ইন শোণিতপুৰ, শিৱসাগৰ, কামৰূপ, তিনিচুকীয়া। এতিয়া চেণ্ট্ৰেলত কোনকেইটা আছে? এইকেইটাতো চেণ্ট্ৰেলত নহয়। চেণ্ট্ৰেলত কোনটো হ'ব? শোণিতপুৰ ডিষ্ট্ৰিক্ট। ৰাইট? নেক্সট, হেনলি পাছপৰ্ট ইণ্ডেক্স। অ'কে, এতিয়া হেনলি পাছপৰ্ট ইণ্ডেক্স বুলি যেতিয়া কোৱা যায় ন, জেনেৰেলি হেনলি যিটো আহিছে এইটো 2006 চনত আহিছে। অ'কে, তো হেনলি যিটো হয়, হেনলি যেতিয়া পাছপৰ্ট ইণ্ডেক্সটো কি হয়? পাছপৰ্টৰ পাৱাৰ, কিমান পাৱাৰ আছে সেই পাৱাৰটো দেখায়। এতিয়া ধৰি লওক যিকেইখন টপত আছে, ছাপ'জ ধৰি লওক ফ্ৰান্স, জাৰ্মানী, ইটালী, জাপান, ছিংগাপুৰ, স্পেইন হ'ল টপ স্পট অফ দি ৱৰ্ল্ড। এইকেইখন কাণ্ট্ৰিয়ে এৰাউণ্ড কিমানকেইখন কাণ্ট্ৰিজ? 194 কাণ্ট্ৰিজত ইহঁতে, যদি আপোনালোকৰ হাতত ফ্ৰান্স, জাৰ্মানী, ইটালী, জাপান বা ছিংগাপুৰ এণ্ড স্পেইনৰ পাছপৰ্ট আছে, তেনেহ'লে আপোনালোকে 194 কাণ্ট্ৰিজত ভিজা ফ্ৰী হিচাপে ঘূৰিব পাৰিব। বা অ'কে, ভিজা ফ্ৰী মানে বা উইদাউট ভিজা আপোনালোকে 194 কাণ্ট্ৰিজত আপোনালোকে ঘূৰিব পাৰিব। ৰাইট? ঠিক তেনেকৈ ইণ্ডিয়াৰ ৰেংকটো কিমানত আছে? ইণ্ডিয়াৰ ৰেংকটো আছে এইবছৰ 80ত আছে। অ'কে, 2024ত 80 ৰেংক। অ'কে, তো হেনলি পাছপৰ্ট ইণ্ডেক্সে কি প্ৰুভ কৰে যে আপোনাৰ পাছপৰ্টখন কিমান পাৱাৰফুল হয়। অ'কে, এতিয়া কুৱেশ্যনছ কেনেকুৱা আহিব পাৰে? হোৱাট ইজ দ্য মষ্ট পাৱাৰফুল পাছপৰ্ট ইন 2023? ফ্ৰেন্স, জাৰ্মানী, জাপান, ছিংগাপুৰ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ছিংগাপুৰ। অ'কে,
নেক্সট আহিলে কৃষ্ণা গোদাবৰী বেচিন অ'কে এইটো কিহৰ লগত এটা ৰিলেটেড ৰিচেণ্টলি ONGC-য়ে নিজৰ ক্ৰুড অইল প্ৰডাকশ্যনটো ষ্টাৰ্ট কৰিছে কৃষ্ণা গোদাবৰী তো আমি দেখা গৈছে যে আমি নেচাৰেল গেছটো জেনেৰেলি কিমান আমি কি কৰোঁ জেনেৰেলি ইম্পৰ্ট কৰোঁ 50% অফ দি নেচাৰেল গেছ ইম্পৰ্ট কৰোঁ তো ইণ্ডিয়া এতিয়া কিহলৈ গৈ আছে আত্মনিৰ্ভৰ ভাৰতলৈ যাবলৈ গৈ আছে ৰাইট তো ONGC-য়ে ৰিচেণ্টলি কি কৰিছে বিডিং ষ্টাৰ্ট কৰি দিছে যে যে ক্ৰুড অইল প্ৰডাকশ্যনটো ষ্টাৰ্ট কৰিব লাগে ৰাইট ক্ৰুড অইল প্ৰডাকশ্যন নেচাৰেল গেছ এইখিনি মানে থ্ৰু ডিপ চি প্ৰজেক্ট ষ্টাৰ্ট কৰিব লাগে অ'কে তো ই যিটো ব্লকটোৰ নাম দিছে এইটো KG-DWN-98-2 অ'কে ফাইন আৰু এই কৃষ্ণা গোদাবৰী যিটো বেচিন যিটো KG-DWN-98-2 যোনে ষ্টাৰ্ট কৰিছে ONGC ষ্টাৰ্ট কৰিছে তাৰ ওচৰতে ৰিলায়েন্সো ষ্টাৰ্ট কৰি আছে সেই ৰিলায়েন্সৰ যিটো হৈছে KG-D6 অ'কে এতিয়া কুৱেশ্যন আহিব KG-DWN-98/2 ইজ ৰিলেটেড টু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ অইল এণ্ড নেচাৰেল গেছ আনমেন এয়াৰক্ৰাফ্ট চন্দ্ৰায়ন তো এইটো কি হ'ব KG মানে কি কৃষ্ণা গোদাবৰী তো ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অইল এণ্ড নেচাৰেল গেছ নেক্সট আহিলে স্বাচ সাৰ্ভেক্ষণ এৱাৰ্ড স্বাচ বুলি ক'লে কি স্বাচ ভাৰত মিছন স্বাচ বুলি ক'লে আমাৰ মনত কি আহে ক্লিন আহে ৰাইট অ'কে তো এইটো এৱাৰ্ড দিয়া গৈছে আৰু এইটো কোনে ৰিলিজ কৰিছে মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ তো এইবাৰ স্বাচ সাৰ্ভেক্ষণ এৱাৰ্ডটো কোনে পাইছে ইন্দোৰ এণ্ড চুৰাট ইন্দোৰে কনচিষ্টেণ্টলি 5 বছৰ ধৰি এইটো এৱাৰ্ড পাই আছে আৰু লগতে এবাৰ চুৰাটো এড হৈ গ'ল অ'কে তো স্বাচ সাৰ্ভেক্ষণ এৱাৰ্ডটো কিহৰ কাৰণে দিয়া হয় জেনেৰেলি গাৰ্বেজ ফ্ৰী চিটি অ'কে গাৰ্বেজ লেতেৰা থাকিব নালাগে অ'কে গাৰ্বেজ ফ্ৰী চিটিজবিলাকক জেনেৰেলি স্বাচ সাৰ্ভেক্ষণ এৱাৰ্ডটো দিয়া হয় অ'কে তাৰ মাজতে টপ মহাৰাষ্ট্ৰ আছে অ'কে এতিয়া আহিব স্বাচ সাৰ্ভেক্ষণ এৱাৰ্ড 2023 ওন বাই চুৰাট ইন্দোৰ দিল্লী both 1 and 2 তো আগতে ইন্দোৰটো আছিলে এবাৰ চুৰাটো এড হৈ গৈছে তো শুদ্ধ এনচাৰটো কি হ'ব both 1 and 2 নেশ্যনেল ইউথ ডে 2024 ইম্পৰ্টেণ্ট ডেট হয় অ'কে এইটো কাৰ নামত জেনেৰেলি চেলিব্ৰেট কৰা হয় স্বামী বিবেকানন্দৰ বাৰ্থ এনিভাৰ্চাৰী হিচাপে চেলিব্ৰেট কৰা হয় অ'কে এতিয়া ইম্পৰ্টেণ্ট কিছুমান বস্তু আছে যেনেকৈ থিমটো আহিব এই বছৰ যিটো থিম যিটো হৈছে নেশ্যনেল ইউথ ডে সেইটো হৈছে বিকশিত ভাৰত এট 2047 युवा के लिए युवा के द्वारा ओके নহলে সেইটো ক'ব পাৰে বিকশিত ভাৰত এট 2047 ওকে এট 2047 বাই দ্য ইউথ और फॉर द यूथ ओके बाय द यूथ বা फॉर द यूथ বা युवा के लिए বা युवा के द्वारा ओके আৰু স্বামী বিবেকানন্দৰ কথা আমি জানো হি ইজ ওৱান অফ দ্য গ্ৰেটেষ্ট ইণ্ডিয়ান মংক হু এনলাইটেন দ্য ৱেষ্টাৰ্ণ ৱৰ্ল্ড এবাউট হিন্দুইজিম ওকে এটা কুৱেশ্যনটো আহিব নেশ্যনেল ইউথ ডে চেলিব্ৰেটেড অন জানুৱাৰী 10, 11, 12, 13 তো ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব অলৰেডি ইয়াত কৈ থোৱা আছে শুদ্ধ এনচাৰটো হ'ব 12 জানুৱাৰী তো আজিলৈ ইমানতে সামৰিলোঁ আৰু নেক্সট আকৌ আমি কাৰেণ্ট এফেয়াৰ্ছ লৈ আহিছোঁ নেক্সট উইকত তেতিয়ালৈকে আপোনালোকে আপডেটেড থাকক ধন্যবাদ